So friends, ki khobor sokole bhal boli asha korisu aru welcome back to this YouTube channel Kaushik friends vlog aru moi apunar friend Kaushik e aji moja moja bostu dekhabo lagoi asu aru video tu khekholoke sai thako without escape aru dhuniya dhuniya ekdom moja moja fantasy fantasy bostu dekhaibo aji bahotor logot goi asu actually aru bahotor logot dur pa aise to bar best friend aise mahon na ja mahon dera thakibo ma e video thumai ase last korisi aji vlog bole কিন্তু মোক আসলে বিকি ভাই বুলি মাতিছিলে তো বিকি ভাই বুলি মোক পাতিব পাৰে একচুয়ালি মই আজি কৈ দিছোঁ আপোনালোকে জানে যেহেতু মই ফটোগ্ৰাফী কৰোঁ আৰু তলত ফটোগ্ৰাফী চেনেলৰ একাউণ্ট আছে সেইটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাৰ্চিক যোনটো হিন্দী চেনেল সেইটো আছে সেইটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো ধুনীয়াকৈ আহি থাকিব তলত ডেছক্ৰিপশ্যনত আৰু কেমেৰা চেমেৰা ভাড়া দিয়া হয় তো কোনোবা কাৰোবাক যদি কিবা কেমেৰা চেমেৰা ভাড়াত লাগে তো ল'ব পাৰিব মোৰ পৰা সেইখিনি কৈ দিম একদম মিনিমাম চাৰ্জ ৰাখিছোঁ অ'কে অলমষ্ট এঘণ্টা পিছত ওলাই মেলি হৈছে এয়া তো এয়া বাহন এঘণ্টা মূৰত ওলাই আহিছে মই এঘণ্টাৰ পৰা ৰৈ আছোঁ এয়া নীলাক্ষী বা আৰু এয়া মিনাক্ষী তো দেখিছে চাগে আপোনালোকে কোনটো ওপৰ আই বাটন আহি থাকিব কোনটো ব্লগত আহে কি এপচিলেণ্ট বাৰ্বিকিউ আৰু মৃত্যুঞ্জয় মন্দিৰ ওপৰ আই বাটন এটা আহি আছে চাই থাকিব আৰু এতিয়া যাব লাগিব আৰু ধুনীয়া ধুনীয়া হৈ আহিছে মইহে বেয়া হৈ আহিছোঁ তো এতিয়া আমি তেজৰ ৰিজৰ্টৰ ভিতৰলৈ সোমাই আহিলোঁ আৰু তেজৰ ৰিজৰ্টখন তেজপুৰ টাউনৰ পৰা 9 কিলোমিটাৰমান হয় আৰু আপোনালোকে গুগল মেপছত তলত লিংক আছে সেইটো চাই ল'ব পাৰিব আৰু ৰাস্তাটো অকণ এনেকুৱা টাইপ এইখিনি এনেকুৱা কেঁচা ৰাস্তা দি যাব লাগিব বাকীখিনি ৰাস্তা ভালেই একদম পুৰা ফাৰ্ষ্ট ক্লাছ চ' ফ্ৰেণ্ডছ এতিয়া পালোঁহি আমি তেজৰ ৰিজৰ্টত তেজৰ ৰিজৰ্ট ৱা কি নগতে কম্বিনেশ্যন অ' ফাৰ্ষ্টতে ইয়াত টিকেট কাউণ্টাৰ আছে কিবা এটা দিব লাগিব নেকি বটিং আছে বটিং কৰিব পাৰি পুখুৰীটো বেছি ডাঙৰ নহয় সৰু সুৰা পুখুৰী টিকেট নেকি এজনৰ 50 টকা টিকেট তো ইয়াতে ফালি দিছে ইয়াৰ এণ্ট্ৰি ফিজ 50 টকা পাৰ পাৰ্চন আৰু 3 ফুটৰ তলৰ ল'ৰা ছোৱালীৰ কাৰণে ফ্ৰী হয় গতিকে তোমাৰ ফ্ৰী নে তোমাৰ ফ্ৰী নে তাইৰ কাৰণে ফ্ৰী হয় তো এতিয়া এনেকৈ ক'ব লাগিব খুল যা চিম চিম আরে খুল যা জ্বলি জ্বলি সৰু সুৰাকৈ দেখাই লওক কেনেকুৱা লাগিলে ভাল লাগিলে নহয় এইটো ফাৰ্ষ্ট সোমাইহে ফাৰ্ষ্ট ইম্প্ৰেশ্যন হে হয় ন বাকী আৰু গৈ আছোঁ সন্ধিয়া আৰু ভাল হ'ব ৰাতি ৰাতি লাইটিং চাইটিং কৰিলে আৰু ভাল হ'ব আৰু বেলেগ বেলেগ বনায়ো আছে এইফালে ধৰি লওক টিকেটটো মানে ফালি দিয়ে আৰু টিকেট ল'লে পিছত চাহ দিয়ে কমপ্লিমেণ্টেৰী তো এতিয়া ফাৰ্ষ্টতে আমি আমাক কমপ্লিমেণ্টেৰী চাহ দিব আৰু ইয়াত দেখিছে 3 ইডিয়েটছৰ স্কুটাৰখন আছে এইটো কি বুলি কয় নাওখনো আছে ৰথ আছে কেউ বনাই থৈছে কিন্তু দেই গজব বেজতি নো এডমিশন হেৰি ৰুম হয় থাকিলে ৰুম তো এইফালে টয়লেট চয়লেটো এইফালে আছে কাৰোবাৰ যদি মুতিব লাগে তাত যাব পাৰে এতিয়া পজ হ'ব তাৰ 7টামান গোটেই আছে তো ৰাতি কোনোবাই ষ্টে কৰিলে কৰিব পাৰে আৰু সেই আগলৈ এইফালে নতুনকৈ এক্সপ্ল'ৰ হৈছে এইখন ৰিজৰ্টখন আৰু বেছিদিন হোৱা নাই খোলা চাহ লৈ আহিলে এনেকৈ থেংক ইউ আমাৰ কাৰণে কমপ্লিমেণ্টেৰী চাহ এতিয়া ৰুমটো এনেকুৱা টাইপ
আৰু ইয়াত বাহিৰে বনোৱা আছে আৰু হেকেটা হেৰিকে বনোৱা আছে ন পকাৰে কেটামান বনাই আছে নেকি এসি হ'ব লাগজৰি অ হেকেটা লাগজৰি হেকেটা ৰেট অলপ বেছি হ'ব নেকি হেকেটা ৰেট অলপ বেছি আছে আহা তো এটা গম পাইছে ইয়াত পার নাইট 2500 হয় আৰু ৰেটটো সেমে থাকিব না সকে সব ৰুমৰ না ৰেটটো সেমে থাকিব ৰেটটো সেমৰ থাকিব মানে কম আছে ইয়াতে খৰবিলা ইয়াতে খৰবিলা ইয়াতে কম হয় এজন দুজনৰ কাৰণে ন হয় দুজন কাপল এন্ট্ৰি এৰ কাপল এন্ট্ৰি তো এনক ৰং বিৰংগী কালৰ সাউক এটো অকমান খৰু সকে আগৰটোকে আৰু এটো অকমান খৰু আৰু কালৰ বিলাক পুৰা একদম ৰং বিৰংগী দিছে চাই উইথ কেমেৰা ফটো বহুত উঠিলো এতিয়া অলপ চাহ খাই লওঁ আৰু পৰিৱেশটো ভালেই দেখিছোঁ খালি গৰম দিনত আৰু এই তেজৰ মুনৱা কাটে হৈ তিনিটামান ৰিল বনালোঁ আৰু ফটো চটো বহুত উঠালোঁ তো ইনষ্টাগ্ৰামত চাব পাৰে মোৰ ইনষ্টা আইডিটো দিন চাগে চাব পাৰে তো ইয়াত কি ধুনীয়া ধুনীয়া জেগা দেখিছেনে আৰু ভাইটি উঠি আছে ওপৰলৈ হেল্ল' ভাইটি হাই তোমাৰ নাম কি সুৰনীল বোস উঠিব পৰা নাই নেকি বহুত হাৰ্ড বঢ়িয়া বঢ়িয়া হৈ যাব দিয়া হৈ যাব বেছি ওপৰত যাব নালাগে পৰি গ'লে দিগদাৰ হ'ব আংকল থেংক ইউ গজব বেজতি হে মই বেলেন্স টু পাড়ি হাই ইট ইজি এ বঢ়িয়া দিয়া তালি হাই ফাইভ নাইচ টু মিট বাই বাই মোৰ চেনেলটো চাবা দেখিলে সৰু বাচ্চা ইয়াত এনেকৈ ধুনীয়াকৈ আহি পেলাই খেলিব পাৰে অভাৰঅল ভালেই লাগিলে ৰিজৰ্টখন এতিয়া খালি আমি বাহিৰলৈ ওলাই যাওঁ আমি খাব লাগিব ইয়াত খোৱা নাই একচুৱেলি তো প্ৰাইচ ৰেঞ্জবিলাক জানিলে প্ৰাইচ ৰেঞ্জবিলাক কেনেকুৱা হয় ফটো উঠি আছে নেকি ইয়াত তো ইয়াত দেখিছে ব'টিংটো আছে ব'টিঙত চাৰিজন মানুহ উঠিব পাৰে আৰু নিজে খালি পেডেল মাৰিব লাগিব পুখুৰীটো বহুত ডাঙৰ আৰু ইয়াৰ ব'টিংটো 50 টকা লয় এজন পাৰ্চনৰ 50 টকা মানে চাৰিজন পাৰ্চনৰ কাৰণে 200 টকা লয় আৰু আধা ঘণ্টা ঘূৰিব পাৰে ঘূৰিব যাবা জানো তাত পাৰ পাৰ্চন আধা ঘণ্টা বহুকে ব'টিং কিন্তু হ'ব পিছত কেতিয়াবা ঘূৰিম নেক্সট টাইম টাইম শ্বৰ্টেজ এতিয়া আমি খাবলৈ যাম কাইলৈ যাব আছে তো খোৱা মেইন না তো পেটক আমি খুৱাই লওঁ তো ভিডিওটো এখন সমাপ্ত কৰিলোঁ আৰু ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব বুলি আশা ৰাখিলোঁ ছাবস্ক্ৰাইব আৰু আপোনাৰ 1 ছেকেণ্ড গৈছে ছাবস্ক্ৰাইব কৰোঁতে বহুত ডাঙৰ কৰি দিয়ক আমাৰ ফ্ৰেণ্ডৰ ফেমিলিটো য়েছ বহুত ডাঙৰ ফ্ৰেণ্ড হ'ব আৰু সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ চিউনমান লাগিব বাই বাই